যেহেতু ভোগালী বিহু সমাগত আৰু এই ভোগালী বিহুক আমি কি বুলি কওঁ ভোগৰ ভোগালী হয় যিহেতু ভোগৰ ভোগালী সমাগত আৰু বিহু বুলি ক'লে আমাৰ প্ৰথমতে মনত পৰে পিঠা পনা দৈ চিৰা সান্দহ গুড়ি এইবোৰে মনত পৰে হয় মই এতিয়া বৰ্তমান উপস্থিত আছোঁ এখন ব্যতিক্ৰমী বজাৰত আৰু যিখন বজাৰ অৱস্থিত হৈছে নগাঁও উৰিয়াগাঁও চকত দেখিবলৈ পাইছে ইয়াত মহিলাসকল ঘৰৰ পৰা ওলাই আহিছে এনেকৈ মহিলাসকল ঘৰৰ পৰা ওলাই আহি তেওঁলোকে লৈ আহিছে তিল পিঠাকে আদি কৰি ঘিলা পিঠাকে আদি কৰি দৈকে আদি কৰি চিৰাকে আদি কৰি মুড়ি লাডুকে আদি কৰি বিভিন্ন বিভিন্ন সামগ্ৰী যিবোৰ সামগ্ৰী আচলতে আমি বিহু বুলি ক'লে আমাৰ মনলৈ আহে যিবোৰ সামগ্ৰী আমি বিহুত আমি ভোগ কৰোৱা যিবোৰ সামগ্ৰীৰ দ্বাৰা আমি আমি আমাৰ বাপতি শাসন বিহুকী তিনিটি আমি উদযাপন কৰোঁ আৰু যিহেতু যিহেতু আমি দেখিবলৈ পাইছোঁ যে যিহেতু আমাৰ ভোগালী বিহু সমাগতৰ সমীপৰ মহিলাসকল এনেকৈ ওলাই আহিছে তেওঁলোকে ঘৰত নিৰ্মাণ কৰি তোলা প্ৰস্তুত কৰি তোলা পিঠাবোৰ আৰু যিবোৰ সামগ্ৰী এতিয়া এই যিহেতু এই 37ৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি মানুহ অহা যোৱা কৰিব সকলোৱে আচলতে ইয়াৰ পৰা আচলতে খুব ধুনীয়াকৈ বয় বস্তু ক্ৰয় কৰি নিজৰ ঘৰত ভোগৰ ভোগালী উদযাপন কৰিব আৰু দেখিবলৈ পাইছে বিভিন্ন বিভিন্ন সামগ্ৰী এয়া তিল পিঠাকে আদি কৰি ঘিলা পিঠা আপুনি দেখিবলৈ পাইছে তিলৰ লাডু এইফালে আছে মুড়ি এইফালে আছে মহৰ দৈ আৰু আচলতে বিভিন্ন বিভিন্ন সামগ্ৰী প্ৰথমতে সুধিবলৈ বিচাৰিছোঁ যে এয়া সামগ্ৰী ক'ৰ পৰা আনিছে ভোগালী বিহু বুলি যিহেতু ইয়াত প্ৰতি বছৰে পোৱা হয়নে এই বছৰে পোৱা হৈছে মই এবছৰহে বহিছোঁ আমি এবছৰে ৰাইজৰ মৰম ৰাইজৰ আশীৰ্বাদ ৰাইজৰ ক্ৰয় কৰি কেনেকুৱা পাইছে দৈ ৰাখিছো তিলৰ লাড়ু তিলৰ পিঠা আৰু হেৰি নাৰিকলৰ লাড়ু তেল পিঠা এনেকে বহুত ধৰণৰ কৰাইগুৰি আছে চিৰা আছে মুড়ি হয় যিহেতু কৈছো যে ভোগৰ ভোগালী আচলতে ভোগালী বিহুত যদি আপুনি ভোগ নকৰে তেন্তে কোনটো বিহুত ভোগ কৰিব ঠিক তেনেকুৱা দেখিবলৈ পাইছো যে ইয়াৰ পেকেটিং কৰিছে তিলৰ তিল পিঠাৰ পেকেটিং কৰিছে কাৰ এখন দাম জানেনে কাৰ দাম 5 টকা কেইবিধ আছে ইয়াত 10 পিছৰ দাম 50 টকা আচলতে এনেকৈ তেওঁলোকে বিক্ৰী কৰিছে উৰিয়াগাঁও চকৰ সমীপত আৰু ইয়াত লিখিছে কাটা নিমকি যিবোৰ আচলতে আমাৰ ঘৰত নিৰ্মাণ কৰা হয় আৰু এইফালে আছে কৰাইগুৰি আছে নিমকি আছে খুব ধুনীয়াকৈ টেমাল লিখা আছে এইবিলাক লস্কৰা আছে এইবোৰ ঠিক সেইদৰে ভোগালী বিহু আদৰা প্ৰস্তুতি এতিয়া বৰ্তমান প্ৰস্তুতি চলিছে আমাৰ নগাঁও উৰিয়াগাঁও চকত কি কি আছে আপোনালোকৰ কি কি বস্তু আছে মোৰ দোকানত কৰাইগুৰি পিঠাগুৰি হয় নিমকি আলু হয় ব্লেক ৰাইচ পিঠা হয় ক'লা চাউলৰ আৰু দেখিব পাইছে ক'লা চাউলৰ তিল পিঠা যিটো আছে আমাৰ এইটো বৰা চাউলৰ এইটো হৈছে আমাৰ বৰা চাউলৰ তিল পিঠা আৰু এইটো হৈছে আমাৰ ক'লা চাউলৰ আৰু নাৰিকল লাড়ু ঠিক তেনেদৰে বিভিন্ন বিভিন্ন বস্তু আমাৰ দৈ আছে দৈ কি কি দৈ ৰাখিছে মোৰ অকল গৰুদৈ আছে গৰুদৈ আছে আৰু মহৰ দৈ ৰখা নাই মহৰ দৈ আৰু আচ্ছা দেখিবলৈ পাইছে ইয়াতো ধুনীয়াকৈ অনলাইন পেমেণ্টৰ ব্যৱস্থা ৰাখিছে যিহেতু ইয়াৰ ৰাইজসকলে হাতত কেছ নানিবও পাৰে ঠিক সেইদৰে সকলোৱে বাইদেউ কি কি বস্তু ৰাখিছে আপোনালোকৰ কি কি বস্তু আছে মোৰ ইয়াতে তিল পিঠা আছে লাড়ু আছে বৰপিঠা আছে দৈ আছে নিমকি আছে ডাঙৰ নিমকি আছে তাত তিলৰ লাড়ু আছে সকলো ধৰণৰ বস্তু আছে ইয়াত হয় দেখিবলৈ পাইছে এক ব্যতিক্ৰমী কনচেপ্ট আচলতে এইবোৰ আমি দেখিবলৈ পাওঁ কোনোবা ভোগালী মেলা যিহেতু উৰিয়াগাঁও চকৰ সমীপত আচলতে ভোগালী মেলা এখন হৈয়ে আছে ঠিক তেনেদৰে তাৰ চকৰ এইকণ জেগাতে আচলতে খুব ধুনীয়াকৈ ভোগালী বিহু আদৰাৰ প্ৰস্তুতি আচলতে এনেকৈ আমাৰ বাইদেউসকলে আইমাতৃসকলে আচলতে এনেকৈ কৰিছে আৰু দেখিবলৈ পাইছে মই আকৌ অকণ ইফাললৈ যাম যে ইফালেও বাইদেউসকল যিহেতু আছে এইফালে চুঙা পিঠা চুঙা দৈ আছে এইফালে আছে যে বাইদেউ কি কি ৰাখিছে আমাৰ দোকানত কি কি বস্তু ৰাখিছে ৰাখিছে মাত্ৰ আহক কিনক আৰু ঘৰত বিহু ভাত মিঠৈ নেকি এইটো আচাৰ হয় বাইদেউ কি কি ৰাখিছে আপোনালোকৰ কি কি বস্তু আছে আৰু নাৰিকলৰ পিঠা তিল পিঠা বেচা বিক্ৰী কেনেকুৱা যিহেতু আৰু বিহুলে মাজত মাত্ৰ দুটা দিন আৰু এইফালে কি চুঙা পিঠা নেকি জলপানৰ পৰা ধৰি চব ৰাখিছো কি বুলি কয় এইটো
টেঙা যে এইটো খাচেং খাচেং টেঙা যে এইটো আমি যে শুনো যে খাচেং টেঙাটো তো এইটো যে খাচেং টেঙা কিন্তু আজিকালি ওচৰত আমি চিনিয়ে নাপাওঁ খাচেং টেঙা তো এনেকৈয়ে আৰম্ভ হৈছে ভোগালীক আদৰাৰ উৰিয়া গাঁও চকত মাথো আহক বিহু এনেকৈ তেনেকৈ টেকেলি লৈ লৈ যাওক ঘৰ সকলোৱে মিলি সকলোৱে বিহু দিনাখন সকলোৱে মিলি ভোগৰ উৎসৱ ভোগালীক আদৰক বিহু খাওক লগতে মোৰ পেজটো ফ'ল' কৰি ৰাখক কাৰণ বেলেগ বেলেগ জেগাৰ পৰা বেলেগ বেলেগ কনচেপ্টৰ ভিডিঅ' সৈতে মই আহি আছোঁ ৰিতুৰাজ মোৰে ফ'ল' কৰি ৰাখক ৰিতুৰাজ লাইফ এণ্ড ব্লগছ বাই বাই আকৌ লগ পাম বাই